বজাৰত পাচলিৰ জুই চাই দাম। তেনে সময়তে বিলাহী 60 টকা, জিকা 40 টকা, আন আন শাক পাচলি 30, 40, 50 টকাত বিক্ৰী হৈছে। গ্ৰাহকৰ ভিৰ লাগিছে। কম মূল্যত পাচলি বিক্ৰী হোৱা দেখি হেতা ওপৰা লগাইছে বিভিন্ন জনে। পিছে কত ইমান কম দামত বিক্ৰী এই শাক পাচলি? যি সময়ত শাক পাচলিৰ প্ৰতি কেজিৰ মূল্য 100 ঘৰ অতিক্ৰম কৰিছে, সেই সময়ত 30-40 টকাত পাচলি বিক্ৰী হৈছে মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সত। আচলতে পাচলি কম দামত বিক্ৰী কৰি প্ৰতিবাদত নামিল যুৱ কংগ্ৰেছ। যুৱ কংগ্ৰেছৰ ফালৰ পৰা আমি আগতেও প্ৰটেষ্ট কৰি আহিছোঁ মূল্যবৃদ্ধিটো লৈ, কিন্তু তাৰ পাছতে এই চৰকাৰখনে আপোনালোকে জানে যে প্ৰটেষ্টক একো গুৰুত্ব নিদিয়ে। গুৰুত্ব নিদিয়াৰ পাছত আমি আজি নিজে আগবাঢ়ি আহিবলগীয়া হৈছে। আৰু আমি যেতিয়া নিজে সোধপোচ কৰিলোঁ, আমি গম পালোঁ যে কৃষকে কিন্তু এক্সট্ৰা পইচা পোৱা নাই। দিছপুৰৰ মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সত অতি কম মূল্যত বিক্ৰী হ'ল শাক পাচলি। 200 টকাত মোনা ভৰাই বজাৰো কৰিলে গ্ৰাহকে। অকল দাইলত আলু দি পেলাই খাই আছো, যেন চব্জিৰ যিটো দাম, বিলাহীৰ দাম বা কিবা, আমাৰ যুৱ কংগ্ৰেছৰ সভাপতি তেখেতসকলৰ প্ৰচেষ্টাত বজাৰত যে চিণ্ডিকেট চলি আছে, এই চিণ্ডিকেটৰ ভাগ যে চৰকাৰলৈ যায় তাৰে প্ৰমাণ যে 140 টকাত বিলাহী বজাৰত পায়, আমি এতিয়া 80 টকাত পাইছোঁ। ইফালে বজাৰে বজাৰে টাস্ক ফৰ্চৰ অভিযান। সামগ্ৰীৰ দৰকে ধৰি ব্যৱসায় প্ৰতিষ্ঠানৰ খুঁটি নাটি পৰীক্ষা কৰিছে বিভাগটোৱে। অধিক দামত বিক্ৰী কৰা ব্যৱসায়ীক দিছে সকিয়নি? কামৰূপ মহানগৰ উপায়ুক্তৰ নিৰ্দেশৰ পিছতে বজাৰে বজাৰে যোগান বিভাগৰ অভিযান। সোমবাৰে 6 মাইলৰ পিছত মঙলবাৰে চানমাৰী আৰু ফাঁচী বজাৰত টাস্ক ফৰ্চৰ অভিযান। ফাঁচী বজাৰৰ পাইকাৰী বজাৰত পুৱাই হঠাৎ উপস্থিত হ'ল যোগান বিভাগৰ দল। অধিক দামত শাক পাচলি বিক্ৰী কৰা ব্যৱসায়ীক সকিয়নি যোগান বিভাগৰ। শাক পাচলিকে ধৰি অন্যান্য সামগ্ৰীৰ ক্ষেত্ৰত ব্যৱসায়ীসকলে সহযোগ নকৰিলে আৰক্ষীৰ সহায় ল'ব যোগান বিভাগে। অৱশ্যে বিগত 2 দিন ধৰি চলা অভিযানৰ পূৰ্বে পূৰ্বতকৈ সজাগ হৈছে ব্যৱসায়ীসকল, যাৰ বাবে পূৰ্বতকৈ বজাৰত কিছু কমিছে শাক পাচলিৰ মূল্য। গতিকে আমি এইকেইদিন মেইনলি হোলচেল মাৰ্কেটটোত কনচেনট্ৰেট কৰি আছোঁ। আমি চাইছোঁ বস্তুটো কি হৈ আছে ঘটনাটো, এতিয়া দেখিছোঁ যে গ্ৰেজুৱেলি অলপ ডেভেলপ হৈছে। টাস্ক ফৰ্চে 7 দিনলৈ বজাৰে বজাৰে অভিযান চলাব আৰু তাৰ পিছত ৰিপৰ্ট জমা দিব জিলা উপায়ুক্ত। আমি এনে কৈ আছোঁ। ভাস্কৰ জ্যোতি শইকীয়া আৰু হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। হোলচেল 100, ৰিটেলটো 120, ইয়াত দাম বেছিয়ে কৈছে। তোৰ বেছি হ'ল বাবা দাম, ভাল মানুহ কিহৰ কৰ, ভাল মানুহ কিহৰ কৰে দিয়ক এটা।